নমস্কাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, ছেকেণ্ডাৰী পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে অৰ্থাৎ মাধ্যমিক পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে SCERT আৰু সমগ্ৰ শিক্ষা অভিযানৰ সহযোগত এটি অনলাইন ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হৈছে। সেই ট্ৰেইনিংটোৰ নাম হৈছে নিষ্ঠা 2.0। ইয়াৰ আগতে প্ৰাথমিক পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে এই ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হৈছিল আৰু তেতিয়া এই ট্ৰেইনিংটোৰ নাম হৈছিল নিষ্ঠা 1.0। এতিয়া নিষ্ঠা 2.0 ট্ৰেইনিঙৰ ব্যৱস্থাটো চলি আছে। যিহেতু ক'ভিডৰ কাৰণে পৰিৱেশ বৰ্তমান বেয়া, গতিকে ট্ৰেইনিঙৰ ব্যৱস্থাটো অনলাইন হিচাপে চলি আছে আৰু ইতিমধ্যে প্ৰথম পৰ্যায় অৰ্থাৎ ফাৰ্ষ্ট ফেজৰ ট্ৰেইনিং শেষ হৈছে। ফাৰ্ষ্ট ফেজত 3টা মডুল অ'পেন কৰি দিয়া হৈছিল আৰু ঠিক সেইদৰে ছেকেণ্ড ফেজতো 3টা মডুল ইতিমধ্যে অ'পেন কৰি দিয়া হৈছে। এই কি 3টা মডুল অ'পেন কৰি দিয়া হৈছে আৰু আপোনালোকে কেতিয়া মডুলকেইটা কমপ্লিট কৰিব লাগিব, এই কথাখিনি আজি ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব। তাৰ বাইদেউসকল, নিষ্ঠা অনলাইন 2.0 ছেকেণ্ডাৰী লেভেল ইণ্টিগ্ৰেটেড টিচাৰ ট্ৰেইনিং ফৰ চেঞ্জ পৰিৱৰ্তনৰ কাৰণে সকলো শিক্ষককে এই ট্ৰেইনিংটো দিয়াৰ ব্যৱস্থা কৰা হৈছে। সহকাৰী শিক্ষকৰ পৰা আদি কৰি প্ৰধান শিক্ষক, হিন্দী শিক্ষক, ইংলিছ শিক্ষক, অসমীয়া শিক্ষক সকলোকে এই ট্ৰেইনিংটো দিয়া হৈছে। সমগ্ৰ শিক্ষা অসম আৰু SCERTৰ সহযোগত এই ট্ৰেইনিংটো চলি আছে। এতিয়া এই ট্ৰেইনিংটোৰ কাৰণে দ্বিতীয় পৰ্যায়ত কি কোৰ্ছ মুকলি কৰি দিয়া হৈছে সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। কোৰ্ছ 4, ইতিমধ্যে যিহেতু 3টা কোৰ্ছ গৈছে, গতিকে কোৰ্ছ 4 হৈছে আৰ্ট ইণ্টিগ্ৰেটেড লাৰ্ণিং, কলা সমন্বিত শিক্ষণ। আৰ্ট ইণ্টিগ্ৰেটেড লাৰ্ণিং, কলা সমন্বিত শিক্ষণ, এইটো হৈছে কোৰ্ছ 4। গতিকে আপোনালোকে যেতিয়া এই ডিক্সাৰ এপ্লিকেশ্যনটো অন কৰিব, অন কৰাৰ পিছত আপোনালোকে এই আৰ্ট ইণ্ডিকেটেড লাৰ্ণিংটো কৰিব লাগিব আৰু তাৰ ওপৰত আগতে প্ৰথমতে চাই ল'ব ASSEC বুলি লিখা থাকিব লাগিব। কোৰ্ছ 5 হৈছে ASSEC আণ্ডাৰষ্টেণ্ডিং ছেকেণ্ডাৰী ষ্টেজ লাৰ্ণাৰ্ছ, অৰ্থাৎ মাধ্যমিক পৰ্যায়ৰ যিসকল এই ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক কেনেধৰণে অধ্যয়ন কৰিব পৰা যায় বা তেওঁলোকৰ কথাবিলাক কেনেকুৱা ধৰণে জানিব পৰা যায় তাৰ লগত আছে আণ্ডাৰষ্টেণ্ডিং ছেকেণ্ডাৰী ষ্টেজ লাৰ্ণাৰ্ছ আৰু এইটো হৈছে কোৰ্ছ 5। তাৰ আগতে আপোনালোকে ASSEC বুলি লিখা থাকিব। আৰু 3 নম্বৰ যিটো কোৰ্ছ, 3 নম্বৰ কোৰ্ছটো হৈছে এই হেলথ এণ্ড ৱেলবিং, স্বাস্থ্য সমন্বিত শিক্ষা, স্বাস্থ্যৰ লগত জড়িত কেনেকুৱা কি কথাবিলাক ইয়াতে পাব আপোনালোকে যেতিয়া ট্ৰেইনিংটো আৰম্ভ কৰিব তেতিয়া কথাখিনি পাব। গতিকে এইটো হৈছে কোৰ্ছ 6, আপোনালোকে এই কোৰ্ছটো কৰিব লাগিব। তাৰপিছত এই কেতিয়া লাষ্ট ডেট কি কথাখিনি ইয়াতে দিয়া আছে, ফৰ ফেজ 2 দ্বিতীয় পৰ্যায়ৰ কাৰণে কোৰ্ছ ষ্টাৰ্ট ডেট 10 ছেপ্টেম্বৰ 2021, অৰ্থাৎ 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 10 তাৰিখে আৰম্ভ হৈছে। অৰ্থাৎ আজি যিহেতু 10 তাৰিখ, আজি কোৰ্ছটো আৰম্ভ হৈছে। কোৰ্ছ ইন ডেট 9 অক্টোবৰ 2021, এই কোৰ্ছটো যিহেতু প্ৰত্যেকটো কোৰ্ছৰে সময়সীমা এমাহ হয়, অক্টোবৰ মাহৰ 9 তাৰিখলৈকে এই কোৰ্ছটো চলিব। আৰু এনৰোলমেণ্ট ইন ডেট, অৰ্থাৎ আপোনালোকে কোৰ্ছটোত জইন হোৱাৰ শেষ তাৰিখ হৈছে 4 অক্টোবৰ ভিতৰত আপোনালোকে জইন কৰিব লাগিব। 4 অক্টোবৰৰ পিছত জইন হ'ব নোৱাৰিব। গতিকে আপোনালোকক গোটেইখিনি কথা কৈ দিলোঁ, আপোনালোকে বৰ সুন্দৰকৈ ডিক্সাৰ এপ্লিকেশ্যনটোত যাওক। ইতিমধ্যে আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেই কথাখিনি জানিছে, কিবা কাৰণ যদি জনা নাই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত গৈ চাই ল'ব বা প্লে'লিষ্টত গৈ চাব আৰু আপোনালোকে এই কোৰ্ছকেইটা কৰিবৰ কাৰণে চেষ্টা কৰক। তাৰ বাইদেউসকল, আজিলৈকে ইমানেই সামৰিছোঁ, ধন্যবাদ।